নমস্কাৰ ছাত্ৰীসকল, তোমালোকক আৰ এ ক্লাছেছ নামৰ চেনেলটোলৈ আকৌ স্বাগতম জনাইছোঁ। আজি আমি এই ভিডিঅ'ত ডিব্ৰুগড় জিলাৰ প্ৰি ফাইনেল অৰ্থাৎ প্ৰি বোৰ্ড এক্সামিনেশ্যন 2022ৰ ক্লাছ টেনৰ জেনেৰেল ছায়েন্সৰ কুৱেশ্যন পেপাৰৰ ওপৰত আলোচনা কৰিম। গতিকে ছাত্ৰীসকল, আশা দেৰি নকৰি পেলাই আজিৰ এই ভিডিঅ'টো আৰম্ভ কৰোঁ। আজি আমি এই ভিডিঅ'ত কেৱল ডিব্ৰুগড় জিলাৰ প্ৰি ফাইনেল এছেছমেণ্ট এক্সামিনেশ্যন 2022ৰ 10টা এম চি কিউৰ ওপৰত আলোচনা কৰিম। বাকী কুৱেশ্যনকেইটা তোমালোকে ডিছক্ৰিপশ্যনত দিয়া পি ডি এফ লিংকত ক্লিক কৰি পেলাই চাব পাৰিবা। এতিয়া চোৱা, প্ৰথম কুৱেশ্যনটো কি আহিছিলে? প্ৰথম কুৱেশ্যনটো আহিছিলে যে এটা দ্ৰৱই ৰঙা লিটমাচ নীলা কৰিছে, ইয়াত পি এইচ হ'ব পাৰে। আমি জানো যে এটা দ্ৰৱই যেতিয়া ৰঙা লিটমাচ নীলা কৰে, ইয়াৰ পি এইচৰ মান কিমান হ'ব লাগে? মোৰ দেন ছেভেন। গতিকে ইয়াত মোৰ দেন ছেভেন কোনত আছে? অপশ্যন ফ'ৰ। গতিকে এই কুৱেশ্যনটোৰ ৰাইট আনচাৰ অপশ্যন ফ'ৰ, টেন। তাৰপিছত চোৱা, কুৱেশ্যন নম্বৰ বিত কি আহিছে যে তলৰ কোনবোৰ ক্ষেত্ৰত প্ৰতিস্থাপন বিক্ৰিয়া ঘটিব? প্ৰতিস্থাপন বিক্ৰিয়া মানে অপসৰণ বিক্ৰিয়া। এই কুৱেশ্যনটোৰ ৰাইট আনচাৰ হ'ব অপশ্যন ফ'ৰ, চিলভাৰ নাইট্ৰেটৰ দ্ৰৱ আৰু কপাৰ ধাতু। তাৰপিছত চোৱা, কুৱেশ্যন নম্বৰ চিত কি আহিছে, চাৰিটা কাৰ্বনৰ যৌগ বিউটাননত থকা কাৰ্যকৰীমূলক হ'ল। এতিয়া চোৱা, বিউট বিউট যোগ আনন, বিউটানন। এতিয়া যদি বিউটৰ লগত যদি আনন যোগ হৈ থাকে, তেতিয়াহ'লে কোনটো কাৰ্যকৰীমূলক হ'ব? তেতিয়াহ'লে কীটন কাৰ্যকৰীমূলক হ'ব। গতিকে কুৱেশ্যন নম্বৰ চিৰ ৰাইট আনচাৰ হ'ব অপশ্যন থ্ৰী, কীটনমূলক। তাৰপিছত চোৱা, কুৱেশ্যন নম্বৰ ডিত কি আহিছে, পাইৰুভেট অণু ভাঙি কাৰ্বন ডাই অক্সাইড, পানী আৰু শক্তি উৎপন্ন হোৱা বিক্ৰিয়াটো সম্পাদিত হয়। এই বিক্ৰিয়াটো ক'ত সম্পাদিত হয়? মাইট্ৰকণ্ড্ৰিয়াত। কুৱেশ্যন নম্বৰ ই, মগজুৱে কি কাম কৰে? এই কুৱেশ্যনটোৰ ৰাইট আনচাৰ হ'ল অপশ্যন ফ'ৰ, ওপৰৰ আটাইকেইটা। কুৱেশ্যন নম্বৰ এফত কি আহিছে, দাপোন এখনৰ পৰা যিমানে দূৰত থিয় নোহোৱা লাগে, প্ৰতিবিম্বটো সদায় থিয় হয়, দাপোনখন কেনেকুৱা হ'ব পাৰে? কি কৈছে যে দাপোন এখনৰ পৰা যিমানে দূৰত থিয় নোহোৱা লাগে, প্ৰতিবিম্বটো সদায় কি হয়? থিয় হয়। গতিকে এনেকুৱা যদি প্ৰতিবিম্বটো সদায় থিয় হয়, তেতিয়াহ'লে হ'ব হয় সমতল বা উত্তল। কুৱেশ্যন নম্বৰ জিত কি আহিছে, চকুৰ কি অংগৰ ক্ৰিয়াৰ বাবে চকুৰ লেন্সৰ ফ'কাছ দৈৰ্ঘ্যৰ পৰিৱৰ্তন হয়? গতিকে এই কুৱেশ্যনটোৰ ৰাইট আনচাৰ হ'ব অপশ্যন থ্ৰী, চিলিয়াৰী পেশী। চিলিয়াৰী পেশীৰ ক্ৰিয়াৰ বাবে চকুৰ লেন্সৰ ফ'কাছ দৈৰ্ঘ্যৰ পৰিৱৰ্তন হয়। তাৰপিছত কুৱেশ্যন নম্বৰ এইচত কি আহিছে, বিদ্যুৎ আধানৰ এছআই একক, বিদ্যুৎ আধানৰ এছআই একক হ'ল কুলম্ব। তাৰপিছত কুৱেশ্যন নম্বৰ আইত কি আহিছে, প্ৰভাযুক্ত দীঘল চলেনয়ড এটাৰ ভিতৰত চুম্বক ক্ষেত্ৰ, প্ৰভাযুক্ত দীঘল চলেনয়ড এটাৰ ভিতৰত চুম্বক ক্ষেত্ৰ সদায় কি হয়? সকলো বিন্দুতে একে থাকে। গতিকে এই কুৱেশ্যনটোৰ ৰাইট আনচাৰ অপশ্যন ফ'ৰ, সকলো বিন্দুতে একে থাকে। তাৰপিছত চোৱা, কুৱেশ্যন নম্বৰ জেড কি আহিছে, পানী গৰম কৰিবলৈ সৌৰ জল হিটাৰ এটা ব্যৱহাৰ কৰিব নোৱাৰা দিনটো হৈছে এটা ডাৱৰীয়া দিন। গতিকে ছাত্ৰীসকল, এইকেইটা আছিলে ডিব্ৰুগড় জিলাৰ প্ৰি বোৰ্ড এক্সাম 2022ৰ ক্লাছ টেনৰ জেনেৰেল ছায়েন্সৰ 10টা এম চি কিউৰ কুৱেশ্যন। বাকী কুৱেশ্যনকেইটা তোমালোকে ডিছক্ৰিপশ্যনত দিয়া পি ডি এফ লিংকত ক্লিক কৰি পেলাই চাই ল'বা। গতিকে ছাত্ৰীসকল, আজিলৈ ভিডিঅ'টো ইমানেই। যদি তোমালোকৰ এই ভিডিঅ'টো চালে ভাল লাগিছে, লাইক কৰিবা, কমেণ্ট কৰিবা আৰু তোমালোকৰ বন্ধুবৰ্গৰ সৈতে যিমান পাৰে সিমান ভিডিঅ'টো শ্বেয়াৰ কৰিবা। আৰু আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ' পাই থাকিবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'বা।